গাঁও সহর জেলার খবৰৰ হৈতে মই পাপৰি আর ভয়ঙ্কর বান পরিস্থিতি সমগ্র রাজ্যতে এটা বান পরিস্থিতি যথেষ্ট বৃদ্ধি পাইছে পুনৰ অহনি সংকেত ডিব্ৰুগড়লে নামি আহিছে কৃত্রিম বানত বিপর্যস্ত হৈ পৰিছে ডিব্ৰুগড় ডিব্ৰুগড়ত পুনৰ অহনি সংকেত আকৌ এবাৰ এখিনি কৈছো যে বুঢ়ী দিহিং বাহনী পানীয়ে ভাঙিলে টেঙাখাটৰ হাতী বন্ধাৰ মথাউৰি প্ৰায় 30 ফুট দৈৰ্ঘ্যৰ মথাউৰি ছিঙিলে বাহনী পানীয়ে মথাউৰি ছিগি প্লাবিত হৈছে ডিব্ৰুগড়ৰ বিস্তীৰ্ণ অঞ্চল হাতী বন্ধাৰ বিস্তীৰ্ণ অঞ্চলত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এয়া দেখুৱাইছো এয়া হৈছে ডিব্ৰুগড়ৰ দৃশ্য এয়া টেঙাখাটৰ দৃশ্য কৃত্রিম বানত পর্যস্ত হয়ে আসে আর ইফালে কৃত্রিম বানর ফল ডিব্রুগড় যে শহর অঞ্চলের অবস্থা আমি দেখাই গেছো তার মাজতে এটা বুহিদিহিংর বাহনী পানীয়ে ভাঙিলে টেঙাখাটর হাতী বন্ধার মথাউরি জেসিম আছে আমার সঙ্গে পনপটিয়াকে সংযুক্ত হয়ে আমাক জানাব সবিস্তারে জেসিম হয় পাপড়ি ইটোর পাছত সিটো বেয়া খবর ডিব্রুগড়লৈ আহি আছে খোৱাং আমি যদি কওঁ টেঙাখাটৰ যি শেহতীয়া আপুনি আপডেট দিছে টেঙাখাটত মথাউৰি ভাঙি পেলাই এক বিস্তৃত অঞ্চল প্লাবিত হৈছে 30খনৰো অধিক গাঁও জলমগ্ন হোৱাৰ আমি খবৰ পাইছোঁ শেহতীয়া পৰৱৰ্তী সময়ত আৰু অধিক তথ্য আমি জানিবলৈ পাৰিম তাৰ পৰা টেঙাখাট যথেষ্ট ভিতৰুৱা অঞ্চলৰ পৰা এইবোৰ খবৰ আহিছে তাৰ উপৰি খোৱাঙতো বুঢ়ীদিহিঙৰ মথাউৰিৰ পৰা পানী বাগৰিছে যাৰ ফলত 55খন গাঁও এতিয়া জলমগ্ন হৈছে বুলি আমি খবৰ পাইছোঁ যিবোৰ গাঁৱত আচলতে পানীৰ নোযোৱা অৱস্থা আছিলে এইবাৰ কিন্তু তাত পানী গৈছে আৰু যথেষ্ট পানীয়ে শংকিত অৱস্থাৰ সৃষ্টি কৰিছে ৰাইজক উদ্ধাৰৰ বাবে প্ৰশাসনৰ লোক নিয়োজিত হৈছে যদিও বৰ্তমানলৈ বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছে খোৱাঙৰ কেইবা ঠাইত এইদৰে আচলতে নদীৰ বুঢ়ীদিহিঙৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে মথাউৰিৰ ওপৰে ক্ৰমান্বয়ে বৃদ্ধি পাইছে পানীৰ সোঁত আৰু তাক লৈ যথেষ্ট আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছে সমান্তৰালকৈ ডিব্ৰুগড়ৰ যি অপৰিৱৰ্তিত বান পৰিস্থিতি মই দেখুৱাম কৃত্ৰিম বানৰ এই অৱস্থা এই কালিলৈকে আচলতে ডিব্ৰুগড়ৰ এই যিবোৰ ফুটপাথ আছিলে এই পদপথবোৰ এইবোৰ ঢাক খাই থকা নাছিলে পানীত বুৰ যোৱা নাছিলে কিন্তু আজি বুৰ গ'ল মই যদি দেখাওঁ এই এই পৰ্যায়লৈকে এই কক প্ৰায় এই অঞ্চলত আঁঠুৰ ওপৰলৈকে পানী তাৰপাছত যদি অকণমান আৰু আঁতৰলৈ যায়গৈ তাই ককাল এই কঁকাল পৰ্যন্ত পানী হৈছে এই বাইক ইত্যাদিবোৰ বনো হৈ গৈছে বহু সময়ত দেখা যায় যে চলন্ত যান বাহন বন্ধ হৈ গৈছে উপায়হীন অৱস্থাত ৰাইজৰ এই এই আচলতে বিপত্তি নামি আহিছে বুলি ক'ব লাগিব এক প্ৰকাৰ গুৱাহাটী অনিল নগৰৰ দৰে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত আমি পুনৰ এবাৰ এইখিনি কৈছোঁ যে আপুনি এতিয়া চহৰ অঞ্চলৰ পৰা আমাক দেখুৱাই গৈছে কেইবাখনো দোকান ইতিমধ্যে বন্ধ হৈ পৰিছে আপুনি কৈছে বহু চৰকাৰী কাৰ্যালয় বন্ধ হৈ পৰিছে আমি আৰু অলপ ভিজুৱেল চাম আপোনাৰ জৰিয়তে দেখুৱাম যে কি অৱস্থা হৈছে ডিব্ৰুগড় চহৰৰ হয় জেসিম আপুনি মোক শুনি আছে হয় শুনি আছো হয় পাপৰি জেসিম আপুনি আমাক দৃশ্য দেখুৱাওক আৰু যদি সেই পথেৰে অহা যোৱা কৰা কোনো লোক আছে তেওঁলোকৰ কাৰণ তেওঁলোক ইতিমধ্যে আমি আগতেও আজি বিগত দুটা দিন ধৰি আমি যিহেতু দেখুৱাই গৈছো তেওঁলোক খুবই পৰিৱেশ দেখুৱাম হয় পাপৰি এই অৱস্থা আচলতে ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চল কেৱল এইটো এটা অঞ্চল দেখুৱাইছো দোকান পোহাৰ আজি ছদিন ধৰি ইয়াত বন্ধ অধিকাংশ দোকান ব্যৱসায় প্ৰতিষ্ঠান আচলতে ইয়াত বিধ্বস্ত হৈ গৈছে ব্যৱসায় আৰু খাটি খোৱাজনৰ কাৰণে আটাইতকৈ হাহাকাৰ অৱস্থা ইয়াত এই দোকান আজি এতিয়াৰ নহয় এই ছদিনৰ পূৰ্বৰ পৰা এই দৃশ্যসমূহ আমি ডিব্ৰুগড়ৰ এই ঠাইৰ পৰা বিভিন্ন ঠাইত দেখি আছোঁ 22টা ৱাৰ্ডৰ ব্যাসাৰ্ধৰ এটা বিশাল ডিব্ৰুগড়ৰ যি মহানগৰলৈ ৰূপান্তৰ হৈছে এই মহানগৰত কিন্তু হাহাকাৰ অৱস্থা আমাৰ লগত এজন লোক আছে আমি কথা পাতিম ডিব্ৰুগড়ৰ যি পৰিৱেশ এই পৰিৱেশক লৈ আপুনি কি ক'ব কেনেধৰণৰ অৱস্থা আজি 6টা দিনে কেনেধৰণৰ অৱস্থা ভুক্তভোগী হৈছে একে অভাৱনীয় পৰিস্থিতি অৱনমিত পৰিস্থিতি কাৰণ 22টা ৱাৰ্ডে নহয় ডিব্ৰুগড় দাঁতিকাষৰীয়া অঞ্চলতো বান বিভীষিকা পৰিৱেশ টেঙাখাটত মথাউৰি ভাগিছে লেজাই কলাখাত দিহিঙৰ মথাউৰিৰ ওপৰত পানী বাগৰিছে চেঁচাৰ ওপৰত বাগৰিছে 55খন গাঁও প্লাবিত হৈছে মুঠতে সকলো ফালৰ পৰা অসহায় হৈ পৰিছে আৰু ডিব্ৰুগড় চহৰখনৰ যিটো অৱনমিত পৰিৱেশ ইতিমধ্যে ব্যৱসায় প্ৰতিষ্ঠান বন্ধ পৌৰ নিগমে যিদৰে কাম কৰিব লাগিছিলে নাই কৰা নলা নৰ্দমাসমূহ কৃত্ৰিম বানপানী নিষ্কাশন কৰাৰ ক্ষেত্ৰত বিজ্ঞানসন্মত যিটো প্ৰযুক্তিবিদ্যাৰ অভাৱ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো ইয়াত উপস্থিত হোৱা নাই ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকনৰ 20 বছৰ হ'ব 26ত সকলো ফালৰ পৰা আচলতে সকলো ক'ৰবাত নহয় হেমাহি ব্যৱসায় প্ৰতিষ্ঠানৰ লগতে জলবন্দী হৈ আছে শ শ পৰিয়াল ডিব্ৰুগড় কাৰণ খাদ্যৰ নাটনি হয়তো সম্ভাৱনা কোৱা পানী এইটো কাৰণে খাদ্যৰ নাটনি হ'লেই এতিয়া আপুনি আলু কেজি 50 টকা হৈছে কাৰণ ব্যৱসায় প্ৰতিষ্ঠান বন্ধ দোকান বজাৰ বন্ধ হ'লে গাড়ীবিলাক অহা নাই আহিব নোৱাৰে হাতত থাকিব আৰু অনিল নগৰ হ'বলৈ গৈ আছে নেকি ডিব্ৰুগড় চহৰ আৰু
আমাক যেহেতু ডিব্ৰুগড় চহৰৰ পৰাই দেখুৱাই গৈছে, আমাক জেচিমে দেখুৱাই গৈছে এই মুহূৰ্তত তেওঁ তাত থকা যিসকল বাসিন্দা তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিছে। উপায়বিহীন হৈ পৰিছে, ছটা দিন ধৰি যিহেতু বানৰ কবলত আছে, কৃত্ৰিম বানৰ কবলত আছে, আৰু এক প্ৰকাৰ যদি চোৱা যায় তেতিয়াহ'লে দোকান পোহাৰ সম্পূৰ্ণৰূপে ছদিন ধৰি সাতদিন ধৰি বন্ধ হৈ আছে। নেৰা নেপেৰা বৰষুণ ইফালে কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাৱিত হৈছে, কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ, বিগত ছটা দিনে বন্ধ ৰাখিবলগীয়া হৈছে দোকানসমূহ, বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে, আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো পানী সোমাইছে, আনকি জলবন্দী হৈ থকা বহু পৰিয়ালত তীব্ৰ খাদ্য খোৱা পানীৰ সংকটতো ভুগিছে, নাটনি হৈছে, অত্যাধিক পানীৰ বাবে বহু ঠাইত পথত এতিয়া হাহাকাৰ লাগিছে, খলিহামাৰী, নালিয়াপুল, মিলন নগৰ, গান্ধীনগৰ, বৈৰাগী মঠ, পদুম নগৰ, চিৰিং চাপৰি ইত্যাদি ঠাইত কৃত্ৰিম বানৰ অধিক প্ৰভাৱ পৰিছে। আকৌ এবাৰ আমি যাম জেচিম যিহেতু আমাৰ সৈতে আছে, জেচিম আমি যিবোৰ ভিজুৱেলছ দেখুৱাইছোঁ তাত দেখিবলৈ পোৱা গৈছে যে অৱস্থা যিধৰণে এটা শোচনীয় অৱস্থাৰ সৃষ্টি হৈছে। আপুনি কৈছে যে দোকান বন্ধ হৈ যোৱাৰ ফলত খাদ্যৰ নাটনিও হৈছে, 2020ত এবাৰ হৈছে, তাৰ আগত হৈছে, কাৰণ বিধায়কজন পুৰণিয়ে কৃত্ৰিম বান্ধো তেওঁৰ বাবে, কিন্তু পৰিকল্পনাৰ অভাৱ আৰু ডিব্ৰুগড়ৰ কাৰণে ড্ৰেইন বনোৱাটো এটা সোণ কণী পৰা হাঁহ, কাৰণ মোটা অংক ধন আহে, কমিশ্যন পায়, ঠিকাদাৰে লাভ কৰে, তাৰ ওপৰত কাৰোবালৈ পাৰ্চেণ্টেজ ৱাইজ কমিশ্যন যায়। তাৰপিছত আৰু দেখিছে ডিব্ৰুগড়বাসী কেনেকৈ, মই ডিব্ৰুগড়ৰ বাসিন্দা, মই জানো, মই ভোট দিছোঁ চৰকাৰক, সমালোচনা কৰিব লাগিব। গতিকে চৰকাৰৰ মানুহে কৈছে, জনপ্ৰতিনিধিয়ে কৈছে, ৰাইজে কৃত্ৰিম বানৰ দাৰি তেওঁলোকে যাব পেলায়। মই কৈছোঁ আপোনালোকে ব্ৰিটিছৰ দিনত অলপ আগতে থকা যিটো ড্ৰেইন আজিলৈকে খান্দিলেনে, যদি ৰাইজে অন্যায় কৰি আহিছে, যিটো ছেকেণ্ড ড্ৰেইন ব্ৰিজৰ তলেদি গৈছে চকিনিঙে মানকটা পথৰ ব্ৰিজখনৰ, সেই ড্ৰেইনটো যে অবৈধভাৱে দখল কৰিছে সেইবিলাক ভাঙিলেনে, যদি ৰাইজে জাবৰ জোথৰ পেলাইছে তাৰ ওপৰত আপোনালোকে জৰিমনা বিহক, হেলমেট পিন্ধিলে 1000, নিপিন্ধিলে 1000 টকা জৰিমনা বিহে, তেনেকৈ ব্যৱস্থা গ্ৰহণ কৰক, ড্ৰেইনত যাব পেলালে জৰিমনা বিহৰ ব্যৱস্থা থাকিব পাৰে, আৰামত থাকিব পাৰে, স্মাৰ্ট চিটি বুলি কয় চব থাকিব লাগিব, স্মাৰ্ট চিটিত CCTVটো সাধাৰণ, ৰাতত কিবা কিবি থাকিব লাগিব, মানুহ ৰখাব লাগিব তেওঁলোকে, কাৰণ পৌৰ নিগম হয়, পৌৰসভা হৈ থকা নাই এতিয়া, সেইটোৱে কথা আৰু মই কৈছিলোঁ। হয় নিশ্চয় ক'ব লাগিব, যথেষ্ট ক্ষোভিত হৈছে এজন লোক। আৰু এটা কথা কৈছে পাপৰি, যে কৈছে 20 বছৰ হ'ল প্ৰশান্ত ফুকনৰ, 20 বছৰত এটা ল'ৰা জন্ম হয়, ডাঙৰ হৈ যায়, কিছুমান ল'ৰাই 18 বছৰৰ পাছত বিবাহ পাশত আবদ্ধ হয়, কিন্তু ডিব্ৰুগড় চহৰৰ বান পৰিস্থিতি, কৃত্ৰিম বানৰ পৰিস্থিতি একেই থাকিলে বিগত 20 বছৰ। যে ডিব্ৰুগড়ৰ ৰাজপথত এতিয়া ৰাবাৰ বোট চলিবলগীয়া হৈছে, কৃত্ৰিম বানত আবদ্ধ লোকসকলক উদ্ধাৰ কৰাৰ বাবে ৰাবাৰ বোটেৰে, এয়া চহৰৰ মাজমজিয়াত ৰাবাৰ বোটেৰে উদ্ধাৰ অভিযান চলি আছে, এয়া কিন্তু অন্য পানী নহয়, কৃত্ৰিম বান, কৃত্ৰিম বান হৈছে। ইতিমধ্যে বিধায়কগৰাকীয়ে কৈছে যে ৰাইজে দোষী, কাৰণ একপক্ষভাৱে ৰাইজকে দোষী বুলি কৈছে, নলা নৰ্দমাসমূহত জাবৰ জোথৰ পেলাইছে, হয় নলা নৰ্দমাসমূহত জাবৰ জোথৰ পেলোৱাৰ ফলতো এনেধৰণে কৃত্ৰিম বানৰ সৃষ্টি হয়, আৰু আমি গুৱাহাটীবাসী ৰাইজে সেয়া যথেষ্ট ভালকৈ জানো, গতিকে তেনেকুৱা ধৰণৰ কাম কাজ যদি ৰাইজে কৰিছে ৰাইজক সজাগ কৰিব লাগিব, আৰু ৰাইজে অৱশ্যে নিজেও বুজিব লাগিব, সকলো দোষ ঠেলি দিয়াটো উচিত কথা নহয়, কিন্তু ৰাইজে নিজেও কথাখিনি বুজিব লাগিব যে যদিহে ড্ৰেইন সৰু হৈ আছে তাত তেনেধৰণে প্লাষ্টিকৰ সামগ্ৰী পেলোৱাতকৈ ডাষ্টবিনত পেলাব লাগে। কিন্তু এইগৰাকী ব্যক্তিয়ে যাৰ ইতিমধ্যে ভাষ্য ল'লে জেচিমে, তেওঁ এটা ঠিক কথা কৈছে যে ৰাইজক জৰিমনা বিহক, যদি আপুনি জাবৰ তাত পেলাইছে জৰিমনা বিহক, গতিকে বহুখিনি দিশ আছিলে, সেই দিশসমূহ চালি জাৰি চোৱা নগ'লে, আৰু এতিয়া যিহেতু কৃত্ৰিম বানৰ কবলত পৰিছে, এতিয়া প্ৰকৃতিৰ ওপৰত গোটেইখিনি দোষ পেলাই দিয়া হৈছে বা ৰাইজৰ ভুল বুলি কিছুমান কথা কৈ থকা হৈছে। কিন্তু বাৰম্বাৰ এটা কথা যে যেনেধৰণে নিৰ্মাণ কৰা বা ড্ৰেইন যেনেধৰণে খন্দাৰ কথা, এই যি নিৰ্মাণ কাৰ্য, ইয়াৰ ক্ষেত্ৰত কিমান গুৰুত্ব প্ৰদান কৰিছে জেচিমৰ ওচৰলৈ আকৌ যাওঁ। আমি এইখিনি আৰু এটা খবৰ আছে যে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ চৌহদতো এতিয়া পানী উঠিছে, যিকোনো মুহূৰ্তত জেলৰ ভিতৰলৈ পানী সোমাব পাৰে, জেলৰ ভিতৰত পানী উঠিলে কয়দীসকলৰ কি হ'ব, হোটেললৈ স্থানান্তৰ কৰিব নেকি কয়দীসকলক, আৰু ডিব্ৰুগড় চহৰৰ পানীৰ মাজেৰে আগবাঢ়িছে। কাৰাগাৰত থকা অমৃতপালক সাক্ষাৎ কৰিবলৈ যোৱা পত্নীয়ে ৰিক্সাত যাবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। তেওঁ যিহেতু ইয়াৰ ৰিক্সাত উঠি তেওঁ গৈছে কাৰাগাৰলৈ, গৈছে তেওঁৰ নিজৰ স্বামীক অৰ্থাৎ অমৃতপাল সিঙক সাক্ষাৎ কৰিবলৈ গৈছে। তাৰো কিছু ভিজুৱেলছ আহিছে আমাৰ হাতলৈ, ৰিক্সাৰে তেওঁ স্বামীক অমৃতপাল সিঙক সাক্ষাৎ কৰিবলৈ গৈছে। মুঠৰ ওপৰত এয়া হৈছে ডিব্ৰুগড়ৰ দৃশ্য, এয়া হৈছে ডিব্ৰুগড় চহৰৰ দৃশ্য। ইফালে গাঁৱত আমি কৈছোৱে, গতিকে বিভিন্ন ঠাইত যিহেতু এনেধৰণে ডিব্ৰুগড়ৰ যিখিনি অৱস্থা আছে, ডিব্ৰুগড় আদালতৰ কথাও ক'ম আমি, একে পৰিৱেশ, একে পৰিস্থিতি, মুঠৰ ওপৰত চহৰখন এনেকুৱা ধৰণে কৃত্ৰিম বানৰ কবলত পৰিছে, আজি বিগত ছটা দিনে পানী কমাৰ কোনো নামেই লোৱা নাই, যাৰ ফলত এতিয়া যাতায়তে হওক বা বিদ্যুৎ যোগানেই হওক বা খাদ্যই হওক, সকলোতে এটা সংকট নামি আহিছে। এয়া দেখুৱাইছোঁ কোৰ্টৰ ভিতৰৰ দৃশ্য, মুঠৰ ওপৰত আৰু মুঠৰ ওপৰত ডিব্ৰুগড় চহৰত কৃত্ৰিম বানৰ এনেকুৱা ধৰণে প্ৰকোপ হৈছে, এনেকুৱা ধৰণৰ এটা ভয়াৱহ অৱস্থাৰ সৃষ্টি হৈছে যে ৰাইজে কোনো বাট বিচাৰিয়ে পোৱা নাই, ওলাই আহিব নোৱাৰে ঘৰৰ পৰা। জেচিম, এটা অৱৰ্ণনীয় পৰিৱেশ, আকৌ এবাৰ আপোনাৰ পৰা জানিম। হয় নিশ্চয়, এই যুৱকজনে শেহতীয়াকৈ যি কৈ গৈছে
যে মানুহৰ খাদ্যৰ নাটনি হৈছে, এটুপি খোৱা পানীৰ নাটনি হৈছে, এইবোৰ আমি যদি আমি সহজে অনুমেয় কথা, তাৰ উপৰি আৰু কিছুমান কথা আমি ক'ব খুজিম পাপৰি। ডিব্ৰুগড়ৰ যিকেইটা মুখ্য নলা আছে, ডিব্ৰুগড়ৰ এটা ব্ৰিটিছ আমোলতেই খনোৱা, ডিব্ৰুগড় যিহেতু এখন ব্ৰিটিছে প্ৰতিষ্ঠা কৰি যোৱা চহৰ, খুব সুকীয়াকৈ ধুনীয়াকৈ ডিব্ৰুগড় এখন প্ৰতিষ্ঠা কৰিছিলে, আজিৰ পৰা প্ৰায় 180 বছৰ পুৰণি এখন চহৰ। আৰু এই চহৰৰ যিটো মুখ্য নলা, এটা মুখ্য নলা আছে, বহু অসমৰ লোকে হয়তো নাজানিব, কিন্তু ডিব্ৰুগড়ত এটা বৃহৎ আকাৰ, এই ভৰলুৰ নিচিনা এখন নদী এখনৰ নিচিনা ডিব্ৰুগড়ৰ এটা মাজেৰে এটা ড্ৰেইন পাৰ হৈ যায়, এটা নলা আছে, সেইটো মুখ্য নলা। যিবোৰ চাবৱে চাব নলা আছে, যিবোৰ আৰু সৰু সৰু নলা আছে, সেই নলাৰ পানীখিনি গৈ পেলাই সেই ড্ৰেইনটোত পৰে। কিন্তু সেই ড্ৰেইনটো বনাবৰ বা খননৰ ক্ষেত্ৰত বা অত্যাধিক আধুনিক কৰিবৰ ক্ষেত্ৰত বিভিন্ন সময়ত ব্যৱস্থা হয়, কিন্তু এইটো আচৰিত ধৰণৰ এটা কথা কম, ডিব্ৰুগড়ৰ সেই মুখ্য নলাটো বৃহৎ এক নদী আকাৰৰ নলা, সেই নলাটো কিন্তু ভৰলুৰ আকাৰৰ নলা বুলি ক'ম, যিটো গুৱাহাটীত আছে, উদাহৰণ দিলে মিলিব। সেই নলাটো কিন্তু মই পাপৰি এষাৰ কথা ক'ম, সেই নলাটো ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত, চহৰৰ বজাৰ প্ৰধান অঞ্চলত একাংশ মানুহে অবৈধ দখল কৰি থৈছে। সেইখিনি কিন্তু শাসকীয় দলৰ পৰা আদি কৰি পূৰ্বৰ যি ৰাজনৈতিক দল আছিলে, সেইসকলে যিসকল শাসনত আছিলে, বা জিলা প্ৰশাসন, পৌৰসভাই উচ্ছেদ কৰিব নোৱাৰে। এই নোৱাৰাটো এটা বৃহৎ প্ৰশ্ন, যাৰ কাৰণে পানীখিনি তাত আবদ্ধ হয়, তাৰ পৰা ওলাই যাব নোৱাৰে। সেই আউটলেটটো সেইফালৰ পৰা যদি ওলাই যায়, গৈ ব্ৰহ্মপুত্ৰ নদীত পৰাৰ ব্যৱস্থা আছে। সেই ড্ৰেইনটো তেনেধৰণে ব্ৰিটিছে খনোৱাই গৈছিলে, কিন্তু সেই নলাটো পুনৰ নিৰ্মাণ নহ'লে, নিৰ্মাণ কাৰ্য পুনৰ কৰিবলৈ যাওঁতে তেতিয়া অসম যি চিফ ছেক্ৰেটাৰী আছিলে এম জি কে ভানু, তেওঁ আহি তদাৰক কৰি গৈছিলে, কিন্তু সেই সময়ত সেই ব্যৱস্থাবোৰ সম্পূৰ্ণ হৈ নুঠিলে। তাৰ পৰিণাম আজি এয়া, ড্ৰেইনত কৈছে, ড্ৰেইনত আৱৰ্জনা পেলায়। এই যুৱকজনে কৈছে যে CCTV, এখন স্মাৰ্ট চিটি যদি হৈছে ডিব্ৰুগড়, যদি মহানগৰ হ'ল, তেনেহ'লে ইয়াত CCTVৰ ব্যৱস্থা কৰক। CCTVৰ ব্যৱস্থা কৰিলে কোনে জাবৰ পেলাইছে, আৱৰ্জনা পেলোৱাৰ লগে লগে ডিটেক্ট হওক, কাৰণ একো একোটা ৱাৰ্ডত একো একোজন ৱাৰ্ড কমিশ্যনাৰ আছে। ৱাৰ্ড কমিশ্যনাৰে নিজৰ ঘৰত, নিজৰ সেই তাত এটা অফিচ কাৰ্যালয়ত নিজৰ CCTV সংৰোপণ কৰি গোটেই বস্তুবোৰ তদাৰক কৰি থাকিব পাৰে, লগে লগে নেক্সট দিনা ফাইন কাটিব পাৰে। এনে ব্যৱস্থাৰ ফলত এই ব্যৱস্থাসমূহ ৰোধ হ'ব, য'ত ড্ৰেইনত আৱৰ্জনা পেলোৱা হয় সেই আৱৰ্জনা পেলোৱা ৰোধ হ'ব। কিন্তু এনেধৰণে এইবোৰ কথাৰে আচলতে সকলো জানে, মন্ত্ৰী বিধায়ক সকলো কথাই জানে, এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী তাৰ পৰা আছে, এগৰাকী বিধায়ক তাৰ পৰা আছে, এগৰাকী সপ্ৰতিভ সক্ৰিয় বিধায়ক তাত আছে, তেওঁলোকে নাজানে নেকি? জানে, কিন্তু তাৰপিছতো তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা এতিয়ালৈকে গ্ৰহণ কৰা নাই, আৰু যাৰে ফলস্বৰূপে আজি এনেধৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ডিব্ৰুগড় চহৰ অঞ্চলৰ লোকেও। গাঁৱৰ কথাটো নকলোৱে আমি, গাঁৱৰ কথালৈ পিছলৈ যাম। এতিয়া আপোনাক ধন্যবাদ জনাইছো জেচিন। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। 90% ধাৰা একেধৰণে ৰখা হ'ল। দ্বিতীয় যিটো কথা আমি দেখা পালোঁ যে কেৱল নামটো ইংৰাজীৰ পৰা হিন্দী কৰা হ'ল। নতুন আইন ব্যৱস্থাই আৰক্ষীক দিলে অত্যধিক ক্ষমতা। আপোনাৰ আমি দেখোঁ যে আৰক্ষীৰ হাতত এক মানে আপোনাৰ অত্যাধিক ক্ষমতা প্ৰদান কৰা হৈছে, আৰু যিটোৰ ফলত মানে দেশখন এখন আৰক্ষী ৰাষ্ট্ৰ হ'ব নেকি, এইবুলিও বহুতে প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে। ঘৰত থাকিয়ে অনলাইনত এজাহাৰ দিব পৰা সুবিধা, প্ৰতিটো গোচৰতে আৰক্ষীৰ বাবে বাধ্যতামূলক ভিডিঅ'গ্ৰাফি, তৃতীয় লিংগ লোকৰ বাবে অন্তৰ্ভুক্তি নতুন আইন। বান বিধ্বস্ত ৰাজ্য, বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বান পৰিস্থিতি ভংগৰ ৰূপ ধাৰণ কৰিছে। মাজুলীৰ কথা কম এতিয়া, বিশেষকৈ চুবুৰীয়া ৰাজ্য অৰুণাচল আৰু মেঘালয়ত হোৱা বৰষুণৰ ফলত হুৰা হুৰে নামি আহিছে বান। ব্ৰহ্মপুত্ৰৰ লগতে ৰাজ্যত আটাইকেইখন নৈ উপনৈ জলস্তৰ উফন্দি উঠাৰ ফলত বান পৰিস্থিতি অৱনমিত হৈছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নদীদ্বীপ মাজুলীতো ভয়ংকৰ অৱস্থা। কমলাবাৰী, গোৱালগাঁও, মঠাউৰি, জুগুনিধাৰীত মঠাউৰি ছিঙি অৰ্ধশতাধিক গাঁও প্লাৱিত হৈছে। মঠাউৰি ছিগাঁও অংশত থকা চাৰিটা পৰিয়ালৰ ঘৰ সম্পূৰ্ণৰূপে উটুৱাই নিছে বানে। এয়া হৈছে মাজুলীৰ আহতগুৰি বৰসত্ৰৰ নামঘৰৰ ভিতৰত পানী। দক্ষিণ মাজুলীৰ আহতগুৰি পঞ্চায়তত সত্ৰখনত এককাল পৰ্যন্ত পানী হৈছে। চাং সাজি ৰাখিবলগীয়া হৈছে সত্ৰৰ গুৰুৱাখন। বিগত 3 দিন ধৰি বন্ধ হৈ আছে সত্ৰৰ 14 প্ৰসংগও। বানপানীৰ বাবে অঞ্চলটোত খোৱা পানীৰ সংকটে দেখা দিছে, পশু খাদ্য সংকটে দেখা দিছে। মাজুলীত ভগা মঠাউৰি পৰিদৰ্শন কৰি উদ্বিগ্ন মাজুলীৰ আউনীআটী সত্ৰৰ শতাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। যোৱা নিশা বানে ছিঙা
যুগুনি ধাৰী মঠাউৰি পৰিদৰ্শন কৰে মাজুলীৰ আউনীআটী সত্ৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে। বানত বেয়াকৈ ক্ষতিগ্ৰস্ত লোকক অন্ন বস্ত্ৰ দান কৰিলে মাজুলীৰ আউনীআটী সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। মাজুলীর বানে সিঙা মঠাউরি তদন্তর নির্দেশ মন্ত্রী ডক্টর অনুজ পেগুর উপায়ুক্তক তদন্তর নির্দেশ দিলে মন্ত্রীগাকে মাজুলীর বানে উটুয়াই নিয়া মঠাউরি পরিদর্শন করে মন্ত্রী ডক্টর রনুজ পেগুয়ে নির্দেশ দিলে। সরকারে তৎকালীনভাবে কার্য ব্যবস্থা গ্রহণ করব, বাকি জেলা আয়ুক্তরে যেখানে বিশেষ আমার রাইজক প্রদান করব লাগে সেই নির্দেশখানি প্রদান করেছে। কোনো বস্তুর নাটনি নহয়, এইখানে পর্যাপ্ত পরিমাণে সরকারের হাতত মজুত আছে, রাইজর পর সেই অভিযোগখানি ময়ো শুনেছো, সেইকারণে মানে জেলা আয়ুক্তক এক তদন্ত নির্দেশ দিবলে কৈছো আর জলসম্পদ বিভাগেও নিজাববিয়াকে তদন্ত করে। মই যাওঁ বুলি ভাবিছোঁ আৰু ইয়াতে পৰি চাকি কি কৰিম, একো মাটি বাৰী নাই, এতিয়া ক'ত চালি এখন বনাই থাকিম, ছোৱালীজনী ক'ত চৰম বনাই, বিয়াৰ যুগ লাগিছে আজি থাকিব আজি এটা বনাই নোৱাৰি, অকল ঠিকাদাৰ আমাৰ হেৰি যিটো কেছ আমি দেখুৱাইছোঁ ঠিকাদাৰ সেইটো কৰা নাই, সেইটো কৰিছে কৰি পেলাই বস্তা কাল তাৰ বামত জমাই থৈ ইয়াৰ পৰা ৰং চাই গুচি গৈছে, এজনৰ লগত কাজিয়া লাগিছে, অপইতা জাতি বাঁহ কাটি বুজ দিব আহিছে, আমি কাম কৰা মানুহবিলাকে বলবস্তি ভলুকা বাঁহ কাটি সেই জেগাতে বাঁহ দিছোঁ, তাকো পইচাকেইটা দিব দিওঁতে কাজিয়া কৰিছে, যে 400 টকা আমি হাজিৰা হাজিৰা দি পাইছোঁ, ৰাতিপুৱা 6টা বজাৰ পৰা গধূলা 6টা বজালৈ কৈছোঁ, মাত্ৰ 3500 টকা গৈছে সেই সেই বাঁহখনত, 3500 টকা যোগালি খৰচ দিছে মিস্ত্ৰী হাজিৰা। ভাগৰে জুমুৰি ধৰিছে নেকি বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰী? দৰং ওদালগুৰি সাংসদ দিলীপ শইকীয়াই ৰাষ্ট্ৰপতিৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱক লৈ হোৱা আলোচনাৰ সময়তে ত্ৰণ্ডালক হৈ পৰিল ফণীভূষণ চৌধুৰী। এয়া চাওক দৃশ্য। ৰাবাৰ বতত উঠি বান পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নুমলীগড়ৰ বংকুৱালত বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীক সংগ দিছে মন্ত্ৰী অতুল বৰা, বিধায়ক বিশ্বজিৎ ফুকনে। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ভাঙি নিয়া বংকুৱাল নেঘেৰিটিং সংযোগী মথাউৰি পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছেগৈ বোকাখাটত, বান পৰিস্থিতি তেওঁ বুজ লৈছে, কালিয়ে তেওঁ এই কথাখিনি কৈছে বান পৰিস্থিতি বুজ লোৱাৰ কথা, গতিকে আজি তাত উপস্থিত হৈছে তেওঁ ৰবৰ বতেৰে বান পৰ্যবেক্ষণ কৰিছে, ক'ত ক'ত কিমান পানী বৃদ্ধি পাইছে, ৰাইজৰ যি দুৰৱস্থা সেয়া তেওঁ পৰ্যবেক্ষণ কৰিছে। তেওঁ আৰু অন্য ঠাইলৈ যাব, কাৰণ তেওঁ এনেধৰণে তেওঁ ৰাইজৰ মাজলৈ গৈ ৰাইজৰ দুৰৱস্থাৰ বুজ ল'ব, সেই কথা তেওঁ কৈছে আৰু সেইমতে তেওঁ কৰিও দেখুৱাইছে। তেওঁ তালৈ গৈছে আৰু গৈ তেওঁ তাত আটাইখিনি কথা তেওঁ বুজ লৈছে, গোটেই কথাখিনি বুজ লৈছে, সাম্প্ৰতিক যিটো পৰিস্থিতি সেই পৰিস্থিতিৰ বুজ লৈছে। ৰবাৰ বতত উঠি মুখ্যমন্ত্ৰীগৰাকীয়ে বিস্তীৰ্ণ যিবোৰ অঞ্চল প্লাৱিত হৈছে সেই অঞ্চলসমূহত তেওঁ পৰ্যবেক্ষণ কৰিছে। হাতীমুৰা মথাউৰিয়ে কলঙত হুৰা হুৰে পানী সোমাইছে, পুৱাৰ ভাগৰ পৰা দেখুৱাইছোঁ আমি কেনেকৈ এটা অংশ ভাগি গৈছে, তাৰপিছত কেনেকৈ ব্ৰহ্মপুত্ৰ পানী সোমাইছে, যাৰ ফলত এতিয়া ৰাইজৰ মাজত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে, জলপৃষ্ঠ কলঙলৈ বৃদ্ধি পাইছে, বানত প্লাৱিত হৈছে কলঙৰ দাঁতিকাষৰীয়া অঞ্চলসমূহ, ভয়ংকৰ বানৰ আশংকাত এতিয়া ত্ৰস্তমান হৈ পৰিছে নগাঁওবাসীৰ ৰাইজ। আমি এইসমূহ দৃশ্য যিবোৰ আমি দেখুৱাই গৈছোঁ কেনেকৈ সময় অনুযায়ী তাত পানী বৃদ্ধি পাইছে, জলস্ৰোত বৃদ্ধি পাইছে, যিমানখিনি গুৰুত্ব প্ৰদান কৰিব লাগিছিলে বাৰম্বাৰ কৈ থকাৰ পিছতো গুৰুত্ব প্ৰদান নকৰিলে, এতিয়াও কিছু গা এৰা মন্তব্য তাত দিয়া দেখিবলৈ পোৱা গৈছে। তাত যেতিয়া ঠিকাদাৰ অভিযন্তাসকলৰ ভাষ্য লোৱা গৈছিলে তেতিয়াও তেওঁলোকে কৈছিলে এবাৰ কয় যে জিঅ' বেগ তাত দিব, গতিকে কিছুমান অপ্ৰাসংগিক কথা তেওঁলোকে ক'বলৈ আৰম্ভ কৰিছে। যিয়ে নহওক পুনৰ কৈছোঁ, এতিয়া দুৰৱস্থাৰ সন্মুখীন ৰাইজ হ'ব, তাত থকা লোকসকল হ'ব, দাঁতিকাষৰীয়া অঞ্চলত ইতিমধ্যে প্লাৱিত হৈছে 17খনকৈ গাঁও প্লাৱিত হোৱাৰ কথাও ইতিমধ্যে কোৱা হৈছে, জিলা আয়ুক্তগৰাকীয়ে সেই কথা উল্লেখ কৰিছে আৰু প্ৰশাসনৰ লোকক সষ্টম হৈ আছে, তেওঁলোকক যিসকল লোক পানীৰ কবলত পৰিব, বানৰ কবলত পৰিব, তেওঁলোকক উদ্ধাৰ কৰি তেওঁলোকক নিৰাপদ স্থানলৈ অনাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু যিয়ে নহওক এই গোটেই কথাখিনি যিহেতু কপিলিক বোৱতী কৰাৰ যিটো প্ৰকল্প আছিলে
সেই প্রকল্পটুক যে করবাত নহয় করবাত গাফিলতি রয়ে গল আর যেটো আগর পুরনি মথাউরি আছে সেই মথাউরিটো কাটি দিয়া হলে নতুন মথাউরিটোর বাবে সেই সময় দেখাবর বাবে রাইজে তেন ধরনের কিছু অভিযোগ আনিছেও গতিকে সেই সময় কথা বা রাইজর কথা নুহানার ফলত বিজ্ঞানসম্মতভাবে যেহেতু নির্মাণে করা হয়েছে তাতো করবার বিসঙ্গতি রয়ে গল আমি কিছু ভাষ্যও আগবাম যাব কোয়া হয়েছে এস ডিও গড়ে কৈছে বিসঙ্গতি হয়েছে আর যেখানে বিসঙ্গতি হয়েছে সেটাকে অনাগত সময় ঠিক করম বলেও কৈছে কিন্তু কেতিয়ালে ঠিক করব তার পূর্বে এটা হুড়া হুড়ে পানি সুমাইছে জলস্তর বৃদ্ধি পাইছে আর 17খনক গাঁও প্লাবিত এই মাথাউরিটো কি কারণত এই সুইচ গেটখন কি কারণত ইমান কমজোরিক বনোয়া সুইচ গেট ইমান বিজ্ঞান প্রযুক্তির দিনত ইমান বেয়াক কেনেদরে সুইচ গেটখন নির্মাণ করলে কি কারণত অলপমান পানি আহতে সুইচ গেটখন ভাঙি যাব লগা হল মাথাউরিটো ভাঙি যাব লগা হল ইয়ার তদন্ত হোক আকৌ কইছো ছাত্রখন্ডে আকৌ কইছো ইয়ার উচিত ব্যবস্থা হোক জেড ইঞ্জিনিয়ার্সক ব্ল্যাক লিস্টেড করক আর ইয়ার কিন্তু কলেবরবাসী রাইজক ইয়ার পরিত্রাণ পাব পরাকৈ অতি সোনকালে ব্যবস্থা গ্রহণ করক কালিয়ে পৰা যেহেতু আছো বা দল সংগঠনের লোকসকলে বারম্বার কৈছিলে এক সংবাদমেলও আয়োজন করা হয়েছিল আর সেই সংবাদমেলত কৈছিলে যে পানি নিগড়ি বসে সেয়া কোনো ডাঙর কথা নহয় সেয়া এটা ভিত্তিহীন ভয় বলে কোয়া হয়েছিল কিন্তু আজি যেটা দিনের ভাগত দেখবলে পোৱা গল পুয়ার ভাগত দেখবলে পোৱা গল যে মথাউরি সিগিল মথাউরি এটা অংশ সিগার পিছত চকুর সন্মুখতে আমি যেটা বাতৰি পরিবেশন করে আসছিল চকুর সন্মুখতে সিগিল আর কিছু অংশ সিগিল আর যার ফলত এটা বিভিন্ন অঞ্চল প্লাবিত হওয়ার সম্ভাবনা প্রকট হয়ে পড়েছে পুনৰ আগবঢ়াম হেডলাইন্স।